এগৰাকী সুন্দৰী আৰু $90,000 এটি বেগ। ভাৰতীয় বজাৰত বেগটোৰ দাম প্ৰায় 70 লাখ টকা। সুন্দৰী গৰাকী আৰু তেওঁ বেগটো এতিয়া খলকৰি তুলিছে পাকিস্তানৰ ৰাজনীতি। পিছে কিয়? কোনেই সুন্দৰী? ভাৰতৰ সুবৰীয়া দেশ পাকিস্তানৰ এতিয়া অস্থিৰ অৱস্থা। ইতিমধ্যে শাসনৰ পৰা অপহৃত হৈছে প্ৰধানমন্ত্ৰী ইমৰান খান। 90 দিনৰ ভিতৰত দেশখনত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা। ৰাজনৈতিক সংকটৰ লগতেই তীব্ৰ অৰ্থনৈতিক সংকটতো ভাৰাক্ৰান্ত পাকিস্তান। এনে সময়তে চৰ্চালৈ আহিছে এগৰাকী সুন্দৰী। পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ পত্নী বুছা বিবিৰ অতি ঘনিষ্ঠ বন্ধু সুন্দৰীগৰাকী। সুন্দৰীগৰাকীৰ নাম ফাৰাহ খান। ৰাজনৈতিক অচলাৱস্থাৰ মাজতেই খবৰ ওলাইছে পাকিস্তানেৰে পলায়ন কৰিছে ফাৰাহ খানে। ছচিয়েল মিডিয়াত ভাইৰেল হৈছে মহিলাগৰাকীৰ এখন বিশেষ ফটো। বিমানত এটি বিশেষ বেগেৰে দেখা গৈছে ফাৰাহ খানক। খবৰ মতে ডুবাইলৈ পলায়ন কৰিছে ফাৰাহ খানে। ফাৰাহ খানৰ সৈতে দেখা পোৱা গৈছে ভাৰতীয় মূল্যত প্ৰায় 70 লাখ টকাৰ এটি বেগ। ফাৰাহ খানৰ এই ফটো ভাইৰেল হোৱাৰ পাছতেই বিৰোধীৰ সমালোচনা। পাকিস্তানৰ বিৰোধী দলসমূহৰ অভিযোগ, বদলি আৰু নিযুক্তিৰ নামত বৃহৎ পৰিমাণৰ ধন লাভ কৰিছিল ফাৰাহ খানে। ইমৰান খান আৰু তেওঁৰ পত্নীৰ নিৰ্দেশত ফাৰাহ খানে কৰিছিল দুৰ্নীতি। মাৰিয়াম নৱাজৰ মতে ক্ষমতা হেৰুৱালে প্ৰধানমন্ত্ৰী ইমৰান খানৰ দুৰ্নীতি পোহৰলৈ অহাৰ ভয়ত পলুৱাই পঠোৱা হৈছে ফাৰাহ খানক। সম্প্ৰতি ফাৰাহ খানক লৈ গৰম পাকিস্তানৰ ৰাজনীতি। নিউজ ডেস্ক ৰিপৰ্ট, ইশান নিউজ কো।